আপোনাৰ একাউণ্টৰ পৰা পইচা কাটি আছে নেকি যিটো আপুনি এতিয়ালৈকে গম পোৱা নাই তো গোটেই তথ্যখিনি আপোনালোকে জানিবৰ কাৰণে এই ভিডিঅ'টো বহুত বেছি ইনফৰ্মেটিভ হয় তো মই বনাবলৈ গৈ আছোঁ আমাৰ লগত যিটো ঘটি আছে এতিয়া ঘটনা তো সেই ঘটনাটোৰ ওপৰত মই বিশেষভাৱে ওৱান বাই ওৱান মই ষ্টেপ দেখাব বিচাৰিছোঁ আপোনালোকক যে আপোনালোকে এই বিপদটোৰ পৰা কেনেকৈ বাচিব পাৰে তো আজিকালি বহুত এনেকৈ ডিজিটেল আপোনালোকৰ প্লেটফৰ্ম আহিছে য'ত পইচা UPI কৰিব পাৰি উইথড্ৰ কৰিব পাৰি স্কেনাৰ দিব পাৰি বাট সেইবোৰ মই পিছত পাতিম বাট আমাৰ লগত যিটো হৈছে তো সেইটো কথা পাতিব মই গৈ আছোঁ তো পইচা কেনেকৈ হেক কৰিছে কথাখিনি মই আপোনালোকৰ ডিটেইলছত মই পাতিব বিচাৰিছোঁ এইটো ঘটনা হ'ল আজিৰ পৰা প্ৰায় 10 দিনমানৰ আগত মই ৱাইফক কিবা এটা কাৰণত চিভিলটো চেক কৰিব দিছিলোঁ চিভিল যিটো স্ক'ৰ থাকে সেইটো মই চেক কৰিব দিছিলোঁ তো চিভিলটো চেক কৰোঁতে আমি দেখা পালোঁ তাত আমি কোনো ধৰণৰ লোন নোলোৱাকৈ এটা লোন এক্টিভ হৈ আছে তো লোনটো আছিলে আৰ্লি চেলেৰি বুলি এটা লোন এক্টিভ হৈ আছে তো আৰ্লি চেলেৰি বুলি যিটো লোন এক্টিভ হৈ আছে সেই লোন এমাউণ্টটো আছিলে এইটো চাওক মই আপোনালোকক দেখাই দিছোঁ বেলেগ এটা মোবাইলৰ পৰা এইটো হৈ গ'ল চেংচন এমাউণ্ট এইটো 18,769 তেওঁলোকে চেংচন কৰিছে আৰু ইয়াত কাৰেণ্ট বেলেঞ্চ মানে 17,405 এতিয়াও ডিউ বেলেঞ্চ আছে মানে দিবলগীয়া বেলেঞ্চ আছে আৰু এইটো এক্টিভ হৈছে জুনত এয়া চাওক ইয়াত গ্ৰীণ কালাৰ এনেকৈ চিন আছে দেখিছে এই গ্ৰীণ কালাৰ যিটো চিন আছে জুন জুলাই আগষ্ট অলৰেডি তেওঁলোকে পে'মেণ্ট লৈ লৈছে আৰু এইটো ষ্টেটাছটো এক্টিভ আছে আৰু একাউণ্টটো তেওঁলোকে ক্ৰিয়েট কৰিছিলে জুনৰ 23 জুনত এইটো এক্টিভ কৰিছে তাই কেইদিনমানৰ আগতে কৈছিলে যে মোৰ কিবা এটা লোন এনেকৈ এক্টিভ হোৱা যেন লাগি আছে যিটো মোৰ এমাউণ্টটো এটা কাট খায় 1721 ৰুপিজ বুলি বাট মই বস্তুটো ইগন'ৰ কৰিছিলোঁ কাৰণ যিটো বস্তু আমি কোনো ধৰণৰ এনেকুৱা প্লেটফৰ্মত গৈ পেলাই কোনো পান কাৰ্ড নিদিওঁ একো নিদিওঁ তো কেনেকৈ লোন এক্টিভ হ'ব বুলি কথা পাতি থাকোঁতে জাষ্ট চিভিল স্ক'ৰটো আমি চেক কৰি আছিলোঁ তেনেকুৱাতে এটা ৱাৰ্ণিং আহিলে ৱাৰ্ণিংটোত ডেবিট মেছেজ আহিছে আৰ্লি চেলেৰীৰ পৰা 1721 ৰুপিজ এটা কাট কৰিছে তো তেতিয়া লগে লগে তাইৰ মোবাইলটো মোৰ হাততে আছিলে এতিয়া লগে লগে মই চাই পেলাই শ্বকড হৈ গ'লোঁ তো তাৰপিছৰ মই স্ক্ৰীনখিনি দেখালে আপোনালোকে হয়তো একদম আচৰিত হৈ যাব তো ঘটনাটো হৈ গ'ল এয়া চাওক এই গোটেইখিনি দেখিছে তেওঁৰ যিটো চিভিল স্ক'ৰৰ ৰিপৰ্ট আছে তো মই ছেপাৰেট কৰি ৰাখিছোঁ চিভিল স্ক'ৰটো ছেপাৰেট কৰি দিছোঁ ইয়াত আৰ্লি চেলেৰি বুলি অলৰেডি পাৰ্চনেল লোন এটা আছে আৰু এটা লোন IDFC ফাৰ্ষ্ট বেংকত অলৰেডি তেওঁলোকে এইটো কাট কৰিছে আৰ্লি চেলেৰি যিটো আছে এই আৰ্লি চেলেৰিটোৰ পৰা এতিয়া ডিডাক্ট কৰি আছে আৰু এইবিলাক যিবিলাক দেখাই আছে এইবিলাক আদিত্য বিৰলা FL শ্বৰ্ট টাৰ্ম প্ৰিমিয়াম পাৰ্চনেল লোন এইবিলাক আগত এক্টিভ দেখাইছে এইটো হৈ গ'ল চিভিল স্ক'ৰ 776 যিটো চিভিল স্ক'ৰ আছে এই চিভিল স্ক'ৰটো কিবা এটা কামত আমি চাব ওলাইছিলোঁ যে মই এই ভিডিঅ'টো বনাইছোঁ এটা কাৰণেই যদি আপুনি ভাবি আছে যে আপোনাৰ একাউণ্টৰ পৰা পইচা কেতিয়াবা ডেবিট এনেকৈ হ'বও পাৰে বাট আপুনি এটা কাম কৰিব যদি আপোনালোকৰ কোনো ধৰণৰ একো বস্তু যদি আপোনালোকে নোলোৱাকৈ থাকে তেনেহ'লে এয়াৰলি এবাৰ চিভিল স্ক'ৰটো চেক কৰাব চেক কৰিলে যেতিয়া চিভিল ৰিপৰ্ট থাকিব যিটো চিভিলৰ মেইন ৰিপৰ্ট চিভিল ছাইড হয় স্ক'ৰটো চাব বিচাৰিব তেতিয়াই চাব ইয়াত গোটেই পেজটো খোল খাই যায় তো এতিয়া চিভিল ৰিপৰ্টৰ মেইন পেজটো মই আপোনাক দেখাই আছোঁ তাত কেনেকৈ এইটো এক্টিভ হৈ আছে আৰু যেতিয়াই মই আৰ্লি চেলেৰি বুলি গুগলত চাৰ্চ কৰিলোঁ আগতে আছিলে আৰ্লি চেলেৰি বাট এতিয়া 5 প্লেটফৰ্ম হয় যিটো আৰ্লি চেলেৰি আছিলে তাৰে মেবি একে ফাউণ্ডাৰৰ তাত লগত 5 বুলি এতিয়া আহে তাৰ আগত এইটো চাওক 20,000 এইটো দেখিছে মই জুম কৰি দিছোঁ এইটো 20,000 অলৰেডি চেংচন তো এই 20,000টো অলৰেডি গুচি গ'ল গোটেইকেইটাই দেখিছে গোটেইখিনিয়ে একদম 1 by 1 গোটেইখিনি গ'ল তাৰপিছত এতিয়া তেওঁলোকে কি কৰিছে আকৌ আৰু এটা লোন এক্টিভ কৰি দিছে এইটো হৈ গ'ল 18,769 কাৰেণ্ট বেলেঞ্চ আছে 17,405 ৰুপিজ এয়া দেখিছে এইটো 5 তাৰিখে কাটিছে আৰু এনেকৈ এইটো চাওক আৰ্লি চেলেৰি লগত এমাউণ্ট হৈ গ'ল 1721 মোৰ ৱাইফৰ যিটো ছিগনেচাৰ আছে একাউণ্টত ছিগনেচাৰ আছে সেই ছিগনেচাৰটো তেওঁলোকে কপি কৰিব চেষ্টা কৰিছে মানে 50% মেটচ কৰি পেলাই তেওঁলোকে চেংচন কৰিছে তাৰ এটা কপি মই স্ক্ৰীণত দিছোঁ চাই লওক একদম কোনাটোত আছে ফ্ৰীৱে বুলি লিখা আছে একাউণ্ট নম্বৰ ডিটেইলছো পাই গৈছে লগত IFSC কোডো পাই গৈছে ছিগনেচাৰটো মাৰিবলৈ চেষ্টা কৰিছে তাৰপিছত এমাউণ্টটো তেওঁলোকে লিখি দিছে তো তেনেকৈও আজিৰ ডেটত আপোনালোকৰ কাম চলি আছে কিন্তু যদি মই গুগলত আৰ্লি চেলেৰি বুলি মাৰিব যাওঁ
ইয়াত চাওক আপোনালোকে মই গুগলত আৰ্লি চেলাৰী বুলি মাৰি দিলোঁ জাষ্ট 5 ফৰ্মেলি ব্ৰেকেটত দি আছে ফৰ্মেলি আৰ্লি চেলাৰী ইনষ্টেণ্ট কেছ লোন ইয়াত গোটেইখিনি দেখিছে অক্ষয় মেহৰোত্ৰা কো ফাউণ্ডাৰ এণ্ড CEO তেওঁ হয় ঠিক আছে তো এই গোটেইখিনি এই পেজবিলাক এওঁলোকে চলাই আছে আমাৰ লগত যিটো ঘটিছে যাতে আপোনালোকৰ লগত নঘটক সেইটো কাৰণে মই আপোনালোকক ভিডিঅ'টো বনাই পেলাই সতৰ্ক কৰি দিছোঁ আমি অলৰেডি বেংকত গৈ পেলাই আমি বেংকত গোটেইখিনি ৰিপৰ্ট কৰা হৈ গৈছে অলৰেডি তেওঁলোকে ষ্টেপ লৈছে তো বেংকত আজি আমাক ধুনীয়াকৈ ৰেছপঞ্চো কৰিছে লগত আমি যিটো আউটপোষ্ট আছে পুলিচ আউটপোষ্ট তাতো কৰিছোঁ তো আমি কথা পাতি আছোঁ যিমান পাৰোঁ সোনকালে আমি এই যিটো প্ৰব্লেম আছে সেইটো ছল্ভ কৰিব লাগিব কাৰণ তেওঁলোকে চিভিল যিটো আমাৰ পান কাৰ্ডৰ নাম্বাৰ আছে সেই নাম্বাৰটো সহ তেওঁলোকে এইটো লোনটো এপ্লাই কৰিছে যাৰ কাৰণে এইটো চিভিলত হিট কৰি আছে যদি কিবা কাৰণত আমি এই লোনটো যদি ক্ল'জ নকৰোঁ বা এই লোন 3বাৰমান আমি যদি এই একাউণ্টৰ পৰা যদি আমি নীল কৰি পেলাই বাউন্স কৰাই দিওঁ তেতিয়াহ'লে আমাৰ চিভিল স্ক'ৰত বহুত হাম্পাৰ পৰি যাব চিভিল স্ক'ৰটো ডাউন হৈ যাব তো সেইটো কাৰণে আমি যিমান পাৰোঁ সোনকালে ৰিপৰ্ট চ' সেইকাৰণে ক'ব বিচাৰিছোঁ আপোনালোকে যদি এনেকুৱা কিবা অনলাইন প্লেটফৰ্মত কাম কৰিম বুলি ভাবি আছে বা কাম কৰি আছে তো তেনেহ'লে বহুত বেছি সাৱধান হওক এইটোৱে মোৰ ভিডিঅ' আছিলে যাতে মোৰ লগত হোৱা কামখিনি আমাৰ লগত হোৱা কামখিনি যাতে আপোনালোকৰ মাজত নহওক মই সেইকাৰণে ভাবিলোঁ আজি এই যিখিনি আমাৰ ঘটনা ঘটি আছে আপোনালোকতো শ্বেয়াৰ কৰোঁ তো হোপ আমি এইটোৰ পৰা ৰিকভাৰী বহুত সোনকালে পাব চেষ্টা কৰিম কাৰণ অলৰেডি পুলিচত মই কৈছোঁ ৰিপৰ্ট দিয়া হৈ গৈছে তো গোটেইখিনি জেগাতে লাগি থকা হৈছে বিশেষ আমি ভিতৰলৈকে নকওঁ তো সেইখিনিয়ে এতিয়া যিটো ভিডিঅ' আপোনালোকে পালে তো আপোনালোকে যদি ফিউচাৰত যদি এনেকৈ কিবা ভাবি আছে ইমেইল ID চাইডি দিছে ক'তো ক্লিক নকৰিব তেনেকৈ ভুল নকৰিব আৰু যদি আপোনালোকে তেনেকৈ কৰিম বুলি কিবা ষ্টেপ লয় তেতিয়াহ'লে আপোনালোকে একদম পূৰা ভালকৈ চাব যাতে ভাল এক্সপাৰ্ট লৈ পেলাই কামবোৰ আগবাঢ়ে